এই ভিডিঅ'টো বনোৱাত সহায় কৰিছে মোক মোৰ নিজৰ বাইদেৱে তাইক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কেনেকুৱা পায় আপোনালোকে ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব যাতে তাই আৰু ভিডিঅ' বনাবলৈ উৎসাহ পায় মই অকলে সকলো ছাবজেক্টৰ ভিডিঅ' বনোৱাটো সম্ভৱ হৈ নুঠে কাৰণ বহুত সময় লাগে এটা ভিডিঅ' বনাওঁতে ৰিচাৰ্চ কৰিবলগীয়া হয় নিজে পঢ়িবলগীয়া হয় নোটছ বনাবলগীয়া হয় ভিডিঅ' বনাবলগীয়া হয় এডিট কৰিবলগীয়া হয় বহুত সময় যায় গতিকে তাইক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তাই এই ভিডিঅ'টো বনাই দিছে ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ জন্ম বিছ জুন ঊনৈছশ তেত্ৰিছ চন শিৱসাগৰ জিলা পিতৃৰ নাম ধৰ্মেশ্বৰ শৰ্মা বৰদলৈ মাতৃৰ নাম মুক্তাবালা বৰদলৈ তেখেতৰ প্ৰকাশিত পুথি আৰু গ্ৰন্থসমূহ হৈছে বনফৰিঙৰ ৰং সুদীৰ্ঘ দিন আৰু ঋতু দিনৰ পিছত দিন কবিতাৰ কথা অসমৰ লোক সংস্কৃতি শিৱ তেখেতে লাভ কৰা সন্মান আৰু বঁটাসমূহ হৈছে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল ঊনৈছশ তিৰাশী চনত অসম সাহিত্য সভাৰ বঁটা দুবাৰকৈ লাভ কৰিছিল ঊনৈছশ সাতসত্তৰ চনত দিনৰ পিছত দিন গ্ৰন্থখনৰ বাবে আৰু ঊনৈছশ ঊনানব্বৈ চনত দেৱী নামৰ গ্ৰন্থখনৰ বাবে ৰাষ্ট্ৰপতি পুৰস্কাৰ লাভ কৰিছিল ঊনৈছশ সাতাৱন্ন চনত শিলশিল চিলা পুথিখনৰ বাবে বন্ধু বান্ধৱীসকল এই পুথিখন কিছু কিতাপত শিলশিল চিলা বুলি আছে আৰু আন কিছু কিতাপত চিল চিলচিলা বাগিছিল মিলা বুলিও আছে গতিকে পৰীক্ষাত আহিলে আপোনালোকে অপশ্যনটো ভালকৈ চাই ল'ব আৰু এই পুথিখন শিশু সাহিত্য পুথি আছিল তেখেতে প্ৰবীণ শইকীয়া বঁটা লাভ কৰিছিল দুহেজাৰ এক চনত গতিকে আহক এতিয়া আমি এম চি কিউ কিছুমান কৰোঁ নিৰ্মল প্ৰভা বৰদলৈয়ে কিমান চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল অপশ্যনসমূহ হৈছে ঊনৈছশ আশী চন ঊনৈছশ তিৰাশী চন ঊনৈছশ পঁচাশী চন আৰু ঊনৈছশ নব্বৈ চন শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ তিৰাশী চন দুই নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈৰ আত্মজীৱনীখনৰ নাম কি অপশ্যনসমূহ হ'ল এৰি অহা দিনবোৰ বন ফৰিঙৰ ৰং জীৱন বৰ অনুপম আৰু অন্তৰংগ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ জীৱন বৰ অনুপম তিনি নম্বৰ তলৰ কোনখন গ্ৰন্থ নিৰ্মলপ্ৰভা বৰদলৈয়ে ৰচনা কৰা নহয় প্ৰশ্নটো ভালকৈ চাব ৰচনা কৰা নহয় বুলি কৈছে অপশ্যনসমূহ হ'ল দিনৰ পিছত দিন দেৱী সুদীৰ্ঘ দিন আৰু ঋতু মন ময়ূৰী অপশ্যনত থকা ক আৰু খ দিনৰ পিছত দীন আৰু দেৱী নামৰ গ্ৰন্থখনৰ বাবে তেখেতে লাভ কৰিছিলে অসম সাহিত্য সভাৰ বঁটা আৰু গ সুদীৰ্ঘ দিন আৰু ঋতু গ্ৰন্থখনৰ বাবে তেখেতে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল গতিকে ইয়াত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ মন ময়ূৰী চাৰি নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈয়ে কিমান চনত অসম সাহিত্য সভাৰ সভানেত্ৰী হৈছিল অপশ্যনসমূহ হ'ল ঊনৈছশ নব্বৈ চন ঊনৈছশ একান্নব্বৈ চন ঊনৈছশ সাতানব্বৈ চন আৰু ঊনৈছশ আঠআশী চন শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ একান্নব্বৈ চন আৰু এই অধিৱেশন হৈছিল গোৱালপাৰা জিলাৰ দুধ নৈত আৰু বন্ধু বান্ধৱীসকল লগতে এইটো মনত ৰাখিব যে অসম সাহিত্য সভাৰ প্ৰথমগৰাকী মহিলা সভাপতি কোন আছিল তেখেত আছিল নলিনীবালা দেৱী পাঁচ নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈৰ প্ৰথম কবিতা পুথিখনৰ নাম কি অপশ্যন বনফৰিঙৰ ৰং অন্তৰংগ বালিচন্দা আৰু ওপৰৰ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে বনফৰিঙৰ ৰং ছয় নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈয়ে কিমান চনত সৰস্বতী উপাধি লাভ কৰিছিল অপশ্যনসমূহ ঊনৈছশ আশী চন ঊনৈছশ নব্বৈ চন ঊনৈছশ সাতাশী চন ঊনৈছশ বিৰান্নব্বৈ চন শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ সাতাশী চন সাত নম্বৰ কোনখন গ্ৰন্থৰ বাবে নিৰ্মলপ্ৰভা বৰদলৈয়ে দুৰ্গাধৰ বৰকটকী বঁটা লাভ কৰিছিল অপশ্যনসমূহ দেৱী বনফৰিঙৰ ৰং শিৱ আৰু জলপদন শুদ্ধ উত্তৰটো হৈছে দেৱী আঠ নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈক সৰস্বতী উপাধি কোনে প্ৰদান কৰিছিল আগৰ প্ৰশ্ন এটাত পাইছোঁ সৰস্বতী উপাধি কিমান চনত পাইছিল আৰু ইয়াত সুধিছে কোনে প্ৰদান কৰিছিল অপশ্যনসমূহ চাওঁ আহক অসম সাহিত্য সভা অসমীয়া সমাজ সংস্কৃত সমাজ আৰু ওপৰৰ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে সংস্কৃত সমাজ ন নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈৰ একমাত্ৰ উপন্যাসখনৰ নাম কি অপশ্যনসমূহ পদুম কুঁৱৰী ৰঙা কৰবীৰ ফুল ভানুমতী আৰু জলপদ্ম অপশ্যনবিলাকলৈ ভালকৈ চালে আপোনালোকে দেখিব যে কত থকা পদুম কুঁৱৰী এই উপন্যাসখন লিখিছিল লক্ষ্মীনাথ বেজবৰুৱাই ৰঙা কৰবীৰ ফুল এইখন এখন ভ্ৰমণ কাহিনীমূলক আৰু লিখিছিল হেমবৰুৱাই গ ভানুমতীখন হৈছে প্ৰথম অসমীয়া উপন্যাস আৰু লিখিছিল পদ্মনাথ গোহাঁই বৰুৱাদেৱে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ জলপদ্ম দহ নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈয়ে কনকলতা বৰুৱা বঁটা কিমান চনত লাভ কৰিছিল অপশ্যনসমূহ দুহেজাৰ চাৰি চন দুহেজাৰ দহ চন দুহেজাৰ দুই চন আৰু দুহেজাৰ পাঁচ চন শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক দুহেজাৰ চাৰি চন এঘাৰ নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈয়ে কিমান চনত ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল ক ঊনৈছশ সত্তৰ চন খনৈছশ বাসত্তৰ চন ঘনৈছশ পয়সত্তৰ চন আৰু ঘনৈছশ আশী চন শুদ্ধ উত্তৰটো হৈছে ঊনৈছশ বাসত্তৰ চন বাৰ নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈৰ ছৰ নাম কি উত্তৰটো হৈছে নীলা বাইদেউ তেৰ নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈয়ে কোনখন পুথিৰ বাবে শিশু সাহিত্যৰ ৰাষ্ট্ৰপতি বঁটা লাভ কৰিছিল আমি আগতো পাইছোঁ ইয়াৰ কথা পুথিখন আছিলে চিল চিল চিলা চৈধ্য নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈৰ জন্মদিনটি কি দিৱস হিচাপে পালন কৰা হয় উত্তৰটো হৈছে প্ৰেৰণা দিৱস পোন্ধৰ নম্বৰ নিৰ্মলপ্ৰভা বৰদলৈয়ে সাহিত্য একাডেমী বঁটা লাভ কৰা গ্ৰন্থখনৰ নাম কি নিশ্চয়কৈ সকলোৰে মনত আছে পুথিখন হৈছে সুদীৰ্ঘদিন আৰু ঋতু